শ্রদ্ধেয় রাইজ, আগবঢ়াবলৈ লৈছো জনসংযোগ বাতৰি। বাতৰি পঢ়িছো মেঘনা চৌধুৰীয়ে। মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মার অধ্যক্ষতাত 14 জুলাইত রাজ্যিক কেবিনেটৰ এক গুরুত্বপূর্ণ বৈঠক অনুষ্ঠিত হয়। এই বৈঠকত গ্রহণ করা সিদ্ধান্ত অনুসৰি এতিয়াৰে পৰা ৰাজ্যৰ চাহবাগান সমূহত শীতকালত উৎপাদন কার্য স্তিমিত হওয়ার পরিপ্রেক্ষিতত MGNREGAৰ অধীনত চাহ শ্রমিকসকলক পুখুরী খনন, পথ নির্মাণ আদিত কর্মসংস্থাপন প্রদান করা হব। কেবিনেটে MGNREGAৰ অধীনত পুখুরী খনন কার্য অগ্রাধিকার ভিত্তিত গ্রহণ করার লগতে গ্রাম্য অর্থনীতি সবলীকরণের বাবে খাঁচি, চুমগছ আদি রোপণের পদক্ষেপ লবলৈ সিদ্ধান্ত গ্রহণ করে। পঞ্চদশ বিত্ত আয়োগের অধীনত গ্রামাঞ্চলত বিদ্যালয়, অঙ্গনবাড়ী কেন্দ্র, পার্ক আদি নির্মাণের বাবেও কেবিনেটে সিদ্ধান্ত গ্রহণ করে। গুৱাহাটী উন্নয়ন বিভাগ আর নগর উন্নয়ন বিভাগক একত্রিত করে গৃহ আর নগর পরিক্রমা নামেরে একটা বিভাগ আর সাধারণ প্রশাসন বিভাগ আর সচিবালয় প্রশাসন বিভাগক একত্রিত করে সাধারণ প্রশাসন বিভাগ নামেরে একটা বিভাগ করার বাবে এই কেবিনেটে সিদ্ধান্ত গ্রহণ করে। কেবিনেটে গোলাঘাট আর সরুপথার রাজহ চক্রক খরাং পীড়িত অঞ্চল বলে ঘোষণা করে তথা রাজহ মন্ত্রী শ্রীযুত যোগেন মোহন আর জলসিঞ্চন মন্ত্রী শ্রীযুত অশোক সিংহালক খরাং পীড়িত অঞ্চল পরিদর্শন করে ভুক্তভোগী পরিয়ালক প্রয়োজনীয় আর্থিক সাহায্য প্রদানের দায়িত্ব অর্পণ করে। গুৱাহাটী উচ্চ ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশৰ বাসভৱনক ঐতিহ্য ভৱন হিচাপে ঘোষণা কৰি সংৰক্ষণৰ পদক্ষেপ লোৱাৰ বাবে কেবিনেটে সিদ্ধান্ত গ্ৰহণ কৰে। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ড্ৰাগছ আৰু অপৰাধীৰ বিৰুদ্ধে ৰাজ্য চৰকাৰৰ শূন্য সহনশীল নীতি অব্যাহত থাকিব বুলি অসম বিধানসভাত ঘোষণা কৰে। অসম বিধানসভাৰ বাজেট অধিৱেশনৰ তৃতীয় দিনা শূন্যকালীন ঘণ্টাত উত্থাপিত ড্ৰাগছৰ প্ৰসংগত মুখ্যমন্ত্ৰীগৰাকীয়ে অসমক ড্ৰাগছমুক্ত কৰিবলৈ চৰকাৰ বদ্ধপৰিকৰ বুলি ঘোষণা কৰে। ৰাজ্যখনৰ শিক্ষাখণ্ডক অধিক উন্নত কৰি তোলাৰ লক্ষ্যৰে পঞ্চায়ত প্ৰতিনিধিসকলক জড়িত কৰি শিক্ষা সম্পৰ্কত জিলা আৰু খণ্ড উন্নয়ন পৰ্যায়ত একোখনকৈ ভিজিলেন্স আৰু মনিটৰিং সমিতি গঠন কৰিবলৈ এক সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। পঞ্চায়ত আৰু গ্ৰামোন্নয়ন মন্ত্ৰী শ্ৰীযুত ৰঞ্জিত কুমাৰ দাস আৰু শিক্ষামন্ত্ৰী ডাক্তৰ ৰণোজ পেগুৱে 15 জুলাইত অনুষ্ঠিত এক সভাত এই সিদ্ধান্ত গ্ৰহণ কৰি বিভাগীয় বিষয়াসকলক এই সন্দৰ্ভত প্ৰয়োজনীয় মডেলিটি তথা নীতি নিৰ্দেশনা প্ৰস্তুত কৰিবলৈ নিৰ্দেশ দিয়ে। অসমৰ প্ৰথমগৰাকী মহিলা বিত্তমন্ত্ৰী শ্ৰীযুতা অজন্তা নেওগে 16 জুলাইত অসম বিধানসভাত 2021-22 বিত্তীয় বৰ্ষৰ বাবে ৰাজ্যৰ বাজেট দাখিল কৰে। বিত্তমন্ত্ৰীগৰাকীয়ে দাখিল কৰা বাজেটখনক মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এখন জনকল্যাণমুখী বাজেট বুলি অভিহিত কৰে। মুখ্যমন্ত্ৰী শৰ্মাই কয় যে ৰাজ্যখনৰ বাবে ই এক গৌৰৱৰ দিন। জনসাধাৰণৰ ওপৰত কোনো অতিৰিক্ত কৰ আৰোপ নকৰাকৈ প্ৰায় 1.07 লাখ কোটি টকাৰ পূৰ্ণাংগ বাজেট দাখিল কৰি তেওঁ নিৰ্বাচনৰ পূৰ্বে প্ৰদান কৰা প্ৰতিশ্ৰুতি পূৰণৰ ৰূপৰেখা দাঙি ধৰিছে। মুখ্যমন্ত্ৰীয়ে এনে এখন জনকল্যাণমুখী বাজেট দাখিলৰ বাবে বিত্তমন্ত্ৰীগৰাকীক ধন্যবাদ আৰু অভিনন্দন জ্ঞাপন কৰে। মুখ্যমন্ত্ৰীগৰাকীয়ে কয় যে বাজেটখনত মাইক্ৰ'ফাইনেন্সৰ ঋণ ৰেহাই, নিবনুৱা যুৱকৰ বাবে কৰ্মসংস্থাপন তথা অৰুণোদয় আঁচনিৰ হিতাধিকাৰী বৃদ্ধিৰ লগতে মাহিলী ধনৰাশিৰ পৰিমাণ 1000 টকালৈ বৃদ্ধিৰ প্ৰস্তাৱ আগবঢ়োৱা হৈছে। ৰাজ্যখন যাতে কৃষিজাত, উদ্যান শস্য, দুগ্ধজাত সামগ্ৰী আৰু পশুধনৰ ক্ষেত্ৰত আত্মনিৰ্ভৰশীল হ'ব পাৰে তাৰ বাবে এই বাজেটৰ জৰিয়তে প্ৰয়াস কৰা হৈছে। বাজেটত ৰাজ্যৰ প্ৰতিটো অংগনবাড়ী কেন্দ্ৰত বিদ্যুৎ সংযোগ স্থাপন, গ্ৰামাঞ্চলত 1000খনকৈ চিকিৎসালয় আৰু 5খন নতুন চিকিৎসা মহাবিদ্যালয় নিৰ্মাণৰ সম্পৰ্কে দাঙি ধৰা প্ৰস্তাৱ যুগান্তকাৰী বুলি মুখ্যমন্ত্ৰীগৰাকীয়ে কয়। তেওঁ লগতে কয় যে সাম্প্ৰতিক কোভিডকালীন পৰিস্থিতিত ডিজিটেল ক্ষেত্ৰখনত দেখা দিয়া বৈষম্যই শৈক্ষিক ব্যৱস্থাটোক পংগু কৰি তোলাৰ উপক্ৰম হোৱাৰ পৰিপ্ৰেক্ষিতত ৰাজ্যৰ দৰিদ্ৰ শ্ৰেণীৰ প্ৰায় 8 লাখ ছাত্ৰ ছাত্ৰীক বিনামূলীয়া স্মাৰ্টফোন প্ৰদানৰ বাবে কৰা বাজেট ঘোষণাই ডিজিটেল বৈষম্য হ্ৰাস কৰিবলৈ সক্ষম হ'ব। একেদৰে 2021-22 বৰ্ষৰ বাজেটত অসমৰ একক্ৰেডিটেড আৰু স্বীকৃতিপ্ৰাপ্ত সাংবাদিকসকলৰ মেধাৱী সন্তানসকলৰ বাবে এককালীন বিত্তীয় অনুদানৰ প্ৰস্তাৱ অন্তৰ্ভুক্ত কৰা হৈছে। সেই অনুসৰি অসম মাধ্যমিক শিক্ষা পৰিষদ আৰু কেন্দ্ৰীয় বোৰ্ডৰ অধীনত হাইস্কুল শিক্ষান্ত পৰীক্ষাত 75% নম্বৰ লাভ কৰা ছাত্ৰ ছাত্ৰীলৈ 30,000 টকাকৈ আৰু অসম মাধ্যমিক শিক্ষা সংসদ আৰু কেন্দ্ৰীয় বোৰ্ডৰ অধীনত উচ্চতৰ মাধ্যমিক শিক্ষান্ত পৰীক্ষাত 75% লাভ কৰা ছাত্ৰ ছাত্ৰীলৈ 50,000 টকাৰ এককালীন বিত্তীয় অনুদান আগবঢ়োৱা হ'ব। তথ্য আৰু জনসংযোগ বিভাগৰ সাংবাদিকৰ চিকিৎসা কল্যাণ আঁচনিৰ অধীনত প্ৰতিমাহে সাংবাদিকসকলৰ চিকিৎসা ব্যয়ৰ বাবদ আৰ্থিক সাহায্য মঞ্জুৰ কৰা হয়। জুলাই মাহত বিভাগটোৰ তৰফৰ পৰা 5গৰাকী সাংবাদিকলৈ আৰ্থিক সাহায্য প্ৰদান কৰাৰ বাবে ব্যৱস্থা লোৱা হৈছে। আজিৰ জনসংযোগ বাতৰি ইমানেই।
তথ্য আৰু জনসংযোগ সঞ্চালকালয় অসমৰ দ্বাৰা প্ৰচাৰিত।